হাই ফ্ৰেণ্ডছ, আজি আমি এক্সপোত কিছুমান বস্তু আপোনালোকক দেখাই আছোঁ। তাৰ কাৰণে ভাবিছোঁ UPVC কিছুমান আইটেমৰ বিষয়ে আপোনালোকক দেখাই দিওঁ, ড'ৰ উইণ্ড' কিছুমান যাতে আপোনালোকৰ সুবিধা হয়। তাৰ কাৰণে ইয়াত এই বস্তুবোৰ দেখাই আছোঁ। এইটো আমাৰ দাদা এজন আছে, আপোনালোকক চব বস্তু বুজাই দিব। আপোনাৰ নাম কি আছিলে? নয়নজ্যোতি দাস। নয়নজ্যোতি দাস দাদাই আছে, আপোনালোকক চব বুজাইব। UPVC কি মেটেৰিয়েলছ আছে, কেনেকুৱা লগাব পাৰি ড'ৰ উইণ্ড'ৰ কাৰণে, চব বস্তু আপোনালোকক বুজাই দিব। দাদা আপুনি হেল্ল' স্যাৰ। এইটো আমাৰ ফ'ল্ড এণ্ড শ্লাইড বুলি কয় ডিজাইনটো। এইটো বেচিকলি আমাৰ হোৱাইট কালাৰ প্ৰফাইল আৰু লেমিনেটত আহে। লেমিনেটত বুলি ক'লে আমাৰ 8 ডিফাৰেণ্ট কাইণ্ডছ অফ কালাৰ আছে আমাৰ। এইটো স্পেচিয়েলিটিটো হৈছে যদি আমাৰ ডাঙৰ স্পেচ এটা আছে, তাতে আমি ৱাল কংক্ৰিট ৱাল আমি দিব বিচৰা নাই, কেতিয়াবা আমি ৰুমটো ইউজ কৰিবলগীয়া হ'ব পাৰে এটা হল হিচাপে, ইনডোৰ হওক বা আপোনাৰ বেলকনিত হওক, এইটো ইউজ কৰিব পাৰিব। এইটোত হয় কি আপোনাৰ পুৰা ক্লজ হৈ যাব, আৰু যদি লাগে আপোনাৰ বেলকনিটো ইউজ কৰিব বিচাৰিছে বা ৰুমটো ইউজ কৰিব বিচাৰিছে, পুৰা খুলি আপুনি কমপ্লিট ওপেন কৰি দিব পাৰে। এইটোৰ ৰেটটো কেনেকুৱা ধৰণৰ, দামটো কেনেকুৱা পৰে? হোৱাইট প্ৰফাইলত টেন্টেটিভলি ৰেট এটা আপোনাৰ আৰম্ভ হয় 1800 rupees per square feet, হয়, ইনক্লুডিং চব গ্লাছ, তাৰপিছত চব ফিটিং লৈ ইনক্লুডিং এভৰিথিং। এইবোৰ চব থাকিব একেলগে, চব আহিব। এইটো দুটা অপশ্যন আহে, এটা ল' থ্ৰেছহোল্ড বুলি কয়, যিটো মাটিৰ লগত লাগি থাকে, আচ্ছা, যেনেকে এইটো আছে, আৰু এটা আপোনাৰ নৰ্মেল থ্ৰেছহোল্ডত আহে, যিটো আপোনাৰ মাটিৰ পৰা 52 mm ওপৰত থাকে। আপডাউন ৰেটটো আপডাউন হয় নেকি? ৰেটৰ খুব বেছি এটা ডিফাৰেঞ্চ নহয়, খালি আপোনাৰ যিটো ইউজ হয়, ইউজৰ ডিফাৰেঞ্চ হয়। যদি আপোনাৰ পানী অহা চান্সেছ আছে, ৰেইন ৱাটাৰ হওক বা কিবা ধৰণৰ পানী আহে, তেতিয়া আমি এইটো ছাজেষ্ট নকৰোঁ। এটা হাইটো ছাজেষ্ট কৰোঁ। মেইন প্ৰব্লেমটো কি হয়, এইটোত যাতে পানী লাগিলে পানীটো মেটেৰিয়েলটো ডেমেজ নকৰে ভিতৰৰ। ঠিক আছে, বাকী উইণ্ড'খিনি চাওঁ। আমিতো ড'ৰ এইটো চলে, এইটো শ্লাইডিঙত এইটো বহুত ভাল, ফ'ল্ড এণ্ড শ্লাইড হয়, বিৰাট কামত আহে। নৰ্মেল এটা আছে, এইটো আমাৰ 3 ট্ৰেক শ্লাইডিং বুলি কয়। আচ্ছা, এইটো দেখাই দিয়ক এবাৰ। এইটো আপোনাৰ চেম কালাৰ বেলেগ বেলেগত আহে, ল' থ্ৰেছহোল্ডত আহে এইটো। আচ্ছা, বন্ধ কৰিলে যেতিয়া খুলিব কমপ্লিট আপুনি অপেনিং পায়। নৰ্মেলি আমাৰ শ্লাইডিঙত ড'ৰত দুটা অপশ্যন আহে, এটা 2 ট্ৰেক শ্লাইডিং আৰু 3 ট্ৰেক শ্লাইডিং। 2 ট্ৰেক শ্লাইডিঙত আমাৰ 50% অপেনিং পাওঁ, ইয়াতে আমি এপ্ৰক্সিমেটলি 65% অপেনিং পাওঁ 3 ট্ৰেকত। এতিয়া যদি ডাঙৰ স্পেচ হয়, তেতিয়া আমি 3 ট্ৰেকলৈ যাওঁ। ৰেটবোৰ অলপ আপুনি জনাই দি থাকিব। ৰেটটো আপোনাৰ এই চাবৰ কাৰণে অসুবিধা হয়। 3 ট্ৰেক আপোনাৰ শ্লাইডিং ড'ৰ যদি আমি হোৱাইটত লওঁ, তেনেহ'লে সেইটো টেন্টেটিভলি আৰম্ভ হয় 700 rupeesৰ পৰা। আৰু এইটো কালাৰটো আৰম্ভ হ'লে আপোনাৰ 1000 rupeesৰ পৰা হয়, ডিপেণ্ডিং অন দ্য চাইজ এণ্ড কোৱান্টিটি, এইটো ফ্লাকচুৱেট কৰে। ঠিক তেনেদৰে আমাৰ উইণ্ডো ছেগমেণ্টটো আছে ইয়াতে। এইটো পুৰা UPVC, এইটো কমপ্লিট UPVC। এইটো আমাৰ মনোৰেল চিষ্টেম বুলি কয়। আচ্ছা, যেনেকে এইখন আপোনাৰ গ্লাছ আছে, এইটো আপোনাৰ নেটটো ইয়াতে দিয়া আছে, আৰু এইটো আপোনাৰ ফিক্স আছে। এতিয়া যদি এখন আপুনি খুলিব বিচাৰে, 50% অপেনিং লাগে, এখন কনষ্টেণ্ট আপোনাৰ বন্ধ হৈ থাকিলে এখন আপুনি ইউজ কৰিব পাৰে। এইটো হৈছে আপোনাৰ ফ্ৰেঞ্চ উইণ্ডোৰ ডিজাইন। এইটো ৰেট যিটো হয়, এইটো এপ্ৰক্সিমেটলি আপোনাৰ 600ৰ পৰা আৰম্ভ হয়, কাৰণ ইয়াতে কি হয়, আপোনাৰ এখন পাল্লাই চলে, হাৰ্ডৱেৰ কল এখন পাল্লাতে লাগে, ৰেটটো কম্পেৰেটিভলি অলপ কম হয়। লক এইটো ছিংগল পইণ্ট লকিং হয়, ইয়াত আমি মাল্টি পইণ্ট লকিঙো দিব পাৰে, যিটো আমাৰ নেক্সট তাতে আছে, আমি আপোনাক দেখাব পাৰিম। এইটো হৈছে আমাৰ ফ্ৰেঞ্চ উইণ্ডো ডিজাইন। ইয়াতে আমাৰ শ্বুট এণ্ড বল্ট থাকে, এইটো লগাই দিলে এইটো ষ্টাডি হৈ যাব, এইটো লক কৰিব পাৰে। ইয়াতে আমাৰ দুটা অপশ্যন থাকে, এটাটো আপোনাৰ উইদাউট লক, কি লক, আৰু উইথ কি লক দিব পাৰে। চ' এইটো উইদাউট আছে, যদি আপুনি বিচাৰে কি লক দিব পাৰে ছেফটি পাৰপাছৰ কাৰণে। এটা খুলিলে এটাও ৰাখিব বিচাৰে। ডিজাইনটো বহুত ধুনীয়া লাগিছে, ইউনিক ডিজাইন, বহুত ভাল লাগিছে। এইটো বিৰাট এইবোৰ বস্তু চব UPVC হয়। এই যিটো ভাৰ্টিকেল আৰু হৰাইজন্টেল বাৰ কেইটা আছে, এইটো জৰ্জিয়ান বাৰ বুলি কয়। UPVC মেটেৰিয়েলছৰ ওপৰত যে পানী লাগিলে, কিবা লাগিলে, বেয়া হোৱাৰ চান্স কিবা আছে নেকি? নাই, নাথাকে। নাথাকে। মানে কি হয়, আমাৰ মেটেৰিয়েলটো যেতিয়া বনাই, এইটো বেচিকেলি আমাৰ যিটো ব্ৰেণ্ড হয় প্ৰমিনেন্স, আমি আৰ্কেমিকেলছৰ পাৰ্টনাৰ হয়, এইটো আমি 20 yearsৰ ৱাৰেণ্টি দিয়ে, সেইটো কোম্পানীৰ ফালৰ পৰা দিয়ে। আৰু বেয়া কোন চবত হয়, যিচব আপোনাৰ ধৰক একদম যিচব চাইনিজ মেটেৰিয়েল যিচব থাকে। এতিয়া UPVC মেটেৰিয়েলটো বনাওঁতে আমাৰ দুটা ইউজ হয়, এটা কেলছিয়াম কাৰ্বনেট আৰু টাইটেনিয়াম ডাই অক্সাইড। এতিয়া আমি টাইটেনিয়াম ডাই অক্সাইডটো যেতিয়া আমি ইউজ কৰোঁ, তেতিয়া সেই মেটেৰিয়েলৰ আপোনাৰ ষ্ট্ৰেংথটো থাকে, টেনচাইল ষ্ট্ৰেংথটো মেইনটেইন কৰে, বা আপোনাৰ চিপিং হৈ ওলাই নাহে, ৱেডাৰ টেষ্টিং হয়। এতিয়া গৰম, আপোনাৰ বতাহ বৰষুণত ডিছকালাৰেশ্যন নহয় ইয়াতে। কিন্তু আপুনি প্ৰপাৰ যেতিয়া ব্ৰেণ্ডত যাব, চ' তেতিয়া সেই প্ৰব্লেমটো আপুনি নাপায়, কোনো অসুবিধা নাপায়। আৰু আমাৰ যিখিনি প্ৰফাইল আছে, আপোনাৰ BSI আৰু SKZৰ চাৰ্টিফিকেশ্যনৰ সৈতে আহে। আচ্ছা, এইটো কিন্তু স্পেচিয়েলি বহুত ভাল লাগিছে। আৰু ডিজাইন আছে, আপোনালোকে দেখাওক। আছে, এইটো এটা আছে আমাৰ, ছিংগল। এইটো স্পেচিয়েলিটি হৈছে, যেনেকে ধৰক আপুনি ষ্টেয়াৰকেজ এৰিয়া আছে, আপুনি কমপ্লিট অপেনিং বিচৰা নাই, জাষ্ট ভেন্টিলেশ্যন লাগে, এইটো এনেকৈ দিলে হৈ যাব ন, ভেন্টিলেশ্যনটো আপুনি পাই থাকিব।
পিছত আকৌ মাৰি দিওঁ ঠিক আছে যোনটো এৰিয়াত স্পেচ কম থাকে এইটোতো এনেকুৱা তাতে ইউজ কৰিব পাৰে বাহিৰলৈ খুলিব স্পেচ নাথাকে গুড আইডিয়া এইটো লাগে বহুতৰে দৰকাৰ হয় এইটো হয় ইয়াতে আমাৰ ৰেষ্ট্ৰিকশ্যন আছে সাইজৰ ৰেষ্ট্ৰিকশ্যন থাকে আচ্ছা যেনেকে ইয়াতে দিয়া আছে মিনিমাম উইথ আৰু হাইট ইমান হ'ব পাৰে মেক্সিমাম উইথ আৰু হাইট ইমান হ'ব পাৰে এইটো ৰেষ্ট্ৰিকশ্যন আছে ন উইথ টু 450 আৰু এইটো হাইটটো আপোনাৰ 600 mm মিনিমাম আৰু মেক্সিমামত আপোনাৰ 1800 হাইটলৈকে যাব পাৰে আৰু গোটেই কেইটা এইটো কিমান পৰিব এইটোতো UPVC হয় এইটো UPVC মেটেৰিয়েল কমপ্লিট UPVC হয় লগত আপোনাৰ হাৰ্ডৱেৰটো থাকে এইটো আপোনাৰ আৰম্ভ হয় এপ্ৰক্সিমেটলি 950 per square feet এইটো হোৱাইট হ'লেও একচুৱেলি ইয়াৰ হাৰ্ডৱেৰটোৰ কাৰণে ৰেটটো অলপ বেছি হয় কাৰণ চাৰিটা জেগাত হাৰ্ডৱেৰ লগোৱা আছে ঠিক আছে আৰু ইফালে চাওঁ व्हाइट ही अच्छा लगता है यूरोपियन में एक ये विंडो देखो এইটো আমাৰ নতুন এডিশ্যন হয় এইটো আমি ভিলা উইণ্ডো বুলি কওঁ এইটোত স্পেচিয়েলিটি কি হৈছে আগৰ দিনত আপোনাৰ ট্ৰেডিশ্যনেল ডিজাইনৰ যিটো কেছমেণ্ট উইণ্ডো থাকে UPVC তাতে গ্ৰিল লগোৱাৰ সুবিধা নাছিলে এতিয়া আপোনাৰ গ্ৰিলৰ সৈতে চিল গ্ৰিল বুলি এটা অপশ্যন এটা আহিছিলে কিন্তু সেইটো ডিছকণ্টিনিউ কৰি মানে চিল গ্ৰিলটো কি হয় অকল চিধা চিধি আপোনাৰ হৰাইজেণ্টেল বাৰ্ছখিনি থাকে যিটো দেখাত ভাল নালাগে এতিয়া আহিছে আপোনাৰ ডিজাইনত আপুনি বাৰটো দিব পাৰে যিকোনো ডিজাইন মতে খালি এটা বস্তু আমি চাব লাগিব হেণ্ডেলৰ যিটো খোলা অপশ্যনটো এই আপুনি গেপটো থাকে আদাৰৱাইজ আপুনি যিকোনো ডিজাইন দিয়ক সেইটো বনাব পৰা যাব খালি এইখিনি স্পেচ গেপ ৰাখিব পাৰে হেণ্ডেলটো খুলিবৰ কাৰণে অকণমান ফ্ৰী স্পেচ এইটো ডাবল থাকে ন এইটো মস্কিটো নেট লগত মস্কিটো নৰ্মেলি কেছমেণ্টত নাপায় এই বস্তুটো এইটো কিমান পৰে ৰেট এইটো আপোনাৰ আৰম্ভ হয় এপ্ৰক্সিমেটলি 1500 ৰুপিজৰ পৰা পাৰ স্কয়াৰ ফিটত বোথ সাইড থাকিব বোথ সাইড হ'ব হয় আৰু তাৰপিছত আমাৰ এইটোতো একে হয় থাকে ন এইটো এটা আপোনাৰ শ্লাইডিং হয় চেম হয় 2 ট্ৰেক শ্লাইডিং উইণ্ডো ইয়াতে আমি হেণ্ডেলৰ ডিজাইনটো দেখাব বিচাৰিছিলোঁ ফেন্সি হেণ্ডেল এইটো হেণ্ডেল প্ৰথমতে যিটো আপোনাৰ আগত আমি যে কৈছিলোঁ লকিঙত এটা জেগাত লক হয় বুলি ইয়াতে আপোনাৰ মই দেখাই দিওঁ ছাৰ আপোনাক ইয়াতে মাল্টি পইণ্ট লকিং থাকে মানে এখন উইণ্ডোত আপোনাৰ সিংগল এটা জেগাত যদি লক কৰে তেতিয়া আপোনাৰ কি হয় অলপ সেফটি ইস্যু থাকিব পাৰে ইয়াতে আপোনাৰ যেতিয়া মাল্টি পইণ্ট লকিং হয় তেতিয়া ধুনীয়াকৈ লক হৈ গৈ থাকিব অসুবিধা একো ঠিক আছে বাকিটো এইটো সিস্টেম আছে এইটো দুটা অপশ্যন আছে এইটো টিল্ট এণ্ড টাৰ্ণ বুলি কয় এইটো সেম হে আপোনাৰ য'ত ভেন্টিলেশ্যন বা কিচেন বা তেনেকুৱা জেগাত পূজা ৰুম তেনেকুৱাত আপুনি ল'ব পাৰে দুটা ফাংচন আছে ইয়াৰে আচ্ছা এইটো খুলিব পাৰি এনেকে খুলিব পাৰে আৰু যদি আপোনাক ভাবিছে নাই অকল ভেন্টিলেশ্যন লাগে এনেকে খুলি থৈ দিব পাৰে আচ্ছা আচ্ছা এইটো আৰম্ভ হয় এপ্ৰক্সিমেটলি আপোনাৰ 1200 ৰুপিজৰ পৰা দেখাই দিওঁ আৰু এইটো এনেকৈ লগাই এইটো খুলিলে আপুনি মাজত হেণ্ডেলটো মাজত এইটো খুলিব পাৰে দুটা দুটা অপশ্যন দুটা অপশ্যন এইবোৰ চিষ্টেম বহুতে নাজানে বহুতে ইউজো নকৰে যাৰ কাৰণে ভাবিছো আমি যদি দেখাই দিওঁ হয় হয় মানুহখিনি হেল্প হ'ব দৰকাৰ নৰ্মেলি কি হয় এৱাৰনেছ নাথাকিলে এইবোৰ বস্তু নলগাই কোনো ইউজো নকৰে অবভিয়াছলি এইটো চিষ্টেম নাজানিব যে এইটো এনেকুৱা আপোনালোকে আহিছে ইয়াতে সময় লৈ নাই এইটো কাৰণে ভাবিছো মানুহৰো হেল্প হওক চবে জানক বস্তুবোৰ মডাৰ্ণ বস্তুবোৰ কেনেকৈ ইউজ কৰিব পাৰি আচ্ছা এইটো এটা আমাৰ ট্ৰেডিশ্যনেল কেছমেণ্ট ডিজাইন হয় ইয়াতে দুটা আছে এটা জৰ্জিয়ান বাৰ যিটো তাতে দেখা পাইছিলে ইয়াতো আছে এই যিটো জৰ্জিয়ান বাৰ হয় এইটো এচেচৰিজৰ দৰে হয় আপুনি গ্লাছ লগোৱাৰ পিছত একদম লাষ্টত এইটো লগাব পাৰে আপোনাৰ পচন্দৰ মতে ইয়াতে সেকেন্ড বেষ্ট অপশ্যনটো কি সাপোজ দ্যাট সেকেন্ড ফ্লোৰ থাৰ্ড ফ্লোৰ উইণ্ডোত আপুনি লগাইছে জেনেৰেলি আমাৰ প্ৰব্লেম হয় গ্লাছখন বাহিৰৰ পৰা চাফা কৰিবলৈ দিগদাৰ হয় ইয়াতে এই ডিজাইনটো আমাৰ এসেনশিয়ালি ইজি ক্লিন বুলি কয় আপুনি হাতখন সোমাই পেলাই বাহিৰৰ গ্লাছখন আপুনি চাফা কৰিব পাৰে এটা বাহিৰৰ পৰা স্কেফোল্ডিং দি পেলাই মানুহ উঠি পেলাই চাফা কৰা এডিশনাল কষ্ট দিব নালাগে সো এইটো যদি মাজত এই মূল্যায়নটো আহি যায় নৰ্মেল কেছমেণ্ট হয় আৰু নাহিলে সেইটো ফ্ৰেঞ্চ উইণ্ডো তাতে যিটো আমি দেখিছিলোঁ এইটো আপোনাৰ আৰম্ভ হয় জৰ্জিয়ান বাৰটো বাদ দি কিনে আপোনাৰ এপ্ৰক্সিমেটলি 700 ৰুপিজৰ পৰা সব ইনক্লুডিং গ্লাছ এভৰিথিং থাকিব জৰ্জিয়ান বাৰটো আমাৰ পাৰ স্কোয়াৰ ফিট আপোনাৰ যদি দুটা সিস্টেম থাকে এইটো আপোনাৰ ক্লিপ সিস্টেম হয় যেতিয়া আপুনি বিচাৰে খুলি দিলে আকৌ লগাই দিলে ক্লিপ সিস্টেমৰ দিলে আপোনাৰ এপ্ৰক্সিমেটলি 300 ৰুপিজত হয় আৰু উইদাউট ক্লিপ যিটো পেস্টিং হয় আঠা লগাই দিয়ে দুই সাইডৰ সেইটো 250 ৰুপিজৰ পৰা ঠিক আছে ভাল লাগিলে আপোনাৰ আইটেমখিনি গোটেইখিনি চালো আপোনাক আকৌ লগ পাম ইউটিউবতো বহুত মানুহ চাব আপোনাৰ ফেচবুকতো চাব চবতে চাব ডেফিনেটলি চাব বহুত এডুকেটিভ ভিডিঅ হয় বহুতে গম নাপায় বহুতে ইনিচিয়েটিভ নলয় ছাৰ আহিছে আমাৰ ভাল লাগিছে থ্যাংক ইউ আপোনাক লগ পাম আৰু যদি কাৰোবাৰ লাগে তো আমাৰ প্লিজ ডাইৰেক্ট কন্টেক্ট কৰাই দিম মই আমাৰ হেৰিটো আপোনাক দি আছো হয় এইটো আপোনাক দিব কেটালগৰ ব্ৰাউচাৰ্ছৰ ডিটেইলছ যদি আপোনাক কাৰোবাৰ লাগে ডাইৰেক্টলি দাদাৰ লগত কন্টেক্ট কৰিব পাৰে নহ'লে আমাৰ লগত কন্টেক্ট কৰিলে আমি কন্টেক্ট কৰাই দিম যিকোনো উপায় আমি কন্টেক্ট কৰাব চেষ্টা কৰিম থ্যাংক ইউ সো মাচ